ব্যক্তিগত চিকিৎসালয়ৰ বিৰুদ্ধে কঠোৰ যোৰহাট জিলা প্ৰশাসন। প্ৰশাসনৰ অভিযানত উলাল বহু নার্সিং হোমৰ বিসংগতি। হাত নার্সিং হোমলৈ কাৰণ দৰ্শোৱাৰ জাননী জিলা প্ৰশাসনৰ। কেইমাহমান পূৰ্বে চিকিৎসক, দণ্ডাধীশ তথা উচ্চপদস্থ বিষয়াৰে গঠিত এটি বিশেষ গোটে যোৰহাটৰ ব্যক্তিগত চিকিৎসা সেৱা প্ৰতিষ্ঠানসমূহত চলাইছিল অভিযান। অভিযানত একাংশ প্ৰতিষ্ঠানত পোহৰ লৈ আহিল বহু বিসংগতি। তদন্তকালত পোহৰ লৈ আহিছিল অনুমতি নোহোৱাকৈয়ে ভৱন নিৰ্মাণ, অনুজ্ঞাপত্ৰৰ বিসংগতি, পাৰ্কিঙৰ ব্যৱস্থা নথকা, ফাৰ্মাচীকে ধৰি নাৰ্ছিং হোমসমূহত নাই থাকিবলগীয়া বহু সুবিধা। এই প্ৰতিবেদনৰ ভিত্তিত যোৰহাটৰ 7খন ব্যক্তিগত নাৰ্ছিং হোমৰ বিৰুদ্ধে যোৰহাট জিলা প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছে। এই নাৰ্ছিং হোমসমূহৰ অন্যতম মালপানী নাৰ্ছিং হোম, এ জি নাৰ্ছিং হোম, নিৰাময় হাস্পতাল এণ্ড ৰিচাৰ্চ চেণ্টাৰ, বৰুৱা চাৰ্জিকেল চেণ্টাৰ, পেইন এণ্ড ফ্ৰেকচাৰ ক্লিনিক, 7খন নাৰ্ছিং হোমলৈ 10 দিনৰ সময় দি জাননী জাৰি প্ৰশাসনৰ। এতিয়ালৈকে আমি 7খন ব্যক্তিগত নাৰ্ছিং হোমৰ ওপৰত আমাৰ জাননী কৰা হৈছে। দেখা পাইছিলোঁ যে কিছুমানৰ পাৰ্কিং নাই, কিছুমানৰ বিল্ডিং পাৰ্মিশ্যন ৰাখোৱা আছে, ৰেজিষ্টাৰ মেনেজমেণ্টৰ যিখিনি আমাৰ প্ৰয়োজনীয়তা আছে, যিখিনি ক্ৰাইটেৰিয়া ফুলফিল কৰিব লাগে সেইখিনি কৰা নাই, অপাৰেশ্যন থিয়েটাৰ অসুবিধা আছে, কিছুমানৰ ফাৰ্মাচিষ্ট নাই, তো এনেকুৱা ধৰণৰ বহুত আমি আসুৱা পাইছিলোঁ। আৰু সেই আসুৱাবোৰ আমি গোটেইখিনি যেতিয়া আমি পৰ্যালোচনা কৰিলোঁ, কৰাৰ অন্তত আমি সেই 7খন নাৰ্ছিং হোমলৈ আমি জাননী জাৰি কৰিছোঁ। যোৰহাটৰ একাংশ ব্যক্তিগত স্বাস্থ্য সেৱা প্ৰতিষ্ঠানে এনেদৰে নীতি নিয়ম ভংগ কৰি ব্যৱসায় চলাই আহিছে। এই সন্দৰ্ভত বৰ্তমান কঠোৰ পদক্ষেপ ল'ব জিলা প্ৰশাসনে। নিৰ্দিষ্ট সময়ৰ ভিতৰত সন্তোষজনক উত্তৰ দিব নোৱাৰিলে প্ৰশাসনে কঠোৰ পদক্ষেপ ল'ব বুলিও জনায় অতিৰিক্ত উপায়ুক্তই। আমি 10 দিনৰ সময় দিছোঁ, আজি তাৰে 2 দিন উকলি গৈছে, গতিকে সেই 10 দিনৰ ভিতৰত তেখেতসকলে কি ৰিপ্লাই দিয়ে, সেই যথাযোগ্য যদি দিয়ে আমি চাই ল'ম। তেখেত আকৌ আমাৰ পৰিদৰ্শনকাৰী দলটো আকৌ যাব আৰু সেইখিনি তেওঁলোকে কোৱা মতে আচলতে সেইখিনি হৈছেনে নাই বা কৰিছেনে, আসুৱাখিনি দূৰ কৰিছে নাই, সেইখিনি চোৱাৰ অন্তত আমি ব্যৱস্থা হাতত ল'ম। জিলা প্ৰশাসনে অভিযান অব্যাহত ৰাখিলেও নিয়ম উলংঘাকাৰী চিকিৎসালয়সমূহে বিসংগতি দূৰ কৰিবনে, নে এনেদৰে চলাই যাব চিকিৎসা সেৱাৰ নামত ৰমৰমীয়া ব্যৱসায়? কেমেৰা পাৰ্চন পূৰ্ণ বিকাশৰ সহযোগত যোৰহাটৰ পৰা গৌতম বৰা, নিউজ 18, অসম, নৰ্থ ইষ্ট।